অবশেষত কৃষক নেতা অখিল গগৈৰ কথাই সত্য বুলি প্ৰমাণিত হ'ল। অসমৰ প্ৰতিবাদী আন্দোলনৰ ইতিহাসত প্ৰথমবাৰৰ বাবে ঘটিল এনে ভয়ানক কাণ্ড। শনিবাৰ আৰু দেওবাৰে কৃষক নেতা অখিল গগৈয়ে চৰকাৰক হকিয়াই দিছিল, মাটিৰ পট্টা প্ৰদানৰ নামত ৰাজনীতি নকৰিব, কৰিলে ভয়ানক পৰিস্থিতিৰ সৃষ্টি হ'ব। আৰু সঁচাকৈয়ে সোমবাৰে অসম সচিবালয়ৰ সন্মুখৰ এই শিহৰণকাৰী দৃশ্য চাওক। দেহত জুই লগাই আত্মজাহৰ চেষ্টা এই ব্যক্তিজনৰ। অসমত বহু আন্দোলন হৈছে যদিও এনে ঘটনা অসমৰ ইতিহাসত এইয়ে প্ৰথম। গুৱাহাটীৰ ভূমিহীন ৰাইজক 2011 চন ভিত্তিবৰ্ষ হিচাপে লৈ মাটিৰ পট্টা দিবলৈ দাবী জনাইছিল কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। কিন্তু চৰকাৰে 2001 চনক ভিত্তিবৰ্ষ কৰি আজি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত ভূমি পট্টা দিয়াৰ প্ৰতিবাদ জনাই সংগঠনটোৱে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল। তাৰে পৰিণতিত প্ৰণৱ বড়ো নামৰ এই ব্যক্তিজনে আত্মজাহ দিবৰ বাবে চেষ্টা চলায়। সকলোৰে অলক্ষিতে প্ৰণৱ বড়োৱে দেহত অগ্নিসংযোগ কৰে আৰু সচিবালয়ৰ ফালে দৌৰি যায়। লগে লগে চাৰিওফালে হুলস্থুল লাগে। দিশপুৰ আৰক্ষী চকীৰ কাষতে সংঘটিত ঘটনাটোত সকলো বিমূঢ় হৈ পৰে। ব্যক্তিজনক বচাবলৈ চেষ্টা কৰাৰ পাছতো তেওঁৰ দেহৰ প্ৰায় 60% অগ্নিদগ্ধ হৈ পৰে। এতিয়া প্ৰশ্ন উঠিছে, প্ৰতিবাদৰ নামত এনেদৰে চূড়ান্ত ত্যাগ কৰিবলৈ যোৱাটো কিমান দূৰ সমীচীন হৈছে? প্ৰতিবাদকাৰীক নেতৃত্ব দিয়া সংগঠন কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এনে ঘটনাৰ দায়িত্ব ল'বনে? অৱশ্যে আৰক্ষীয়ে অগ্নিদগ্ধ প্ৰণৱ বড়োক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰে আৰু তেওঁ বৰ্তমানেও বিপদমুক্ত হোৱা নাই বুলি জনা গৈছে। ঘটনাটো সম্পৰ্কে গুৱাহাটীৰ জ্যেষ্ঠ আৰক্ষী অধীক্ষক আনন্দ প্ৰকাশ তিৱাৰীয়ে কয়, প্ৰিণ্ট আৰু ইলেক্ট্ৰনিক মিডিয়া কে থ্ৰু আৰু আমাৰ যি ইণ্টেলিজেঞ্চ চিষ্টেম হে নেটৱৰ্ক হে উচকে থ্ৰু হমে কণ্টিনিউচ ইনফৰ্মেশ্যন মিল ৰা থা কি ইয়ে লোক যো হে মহানগৰ কি কানুন ব্যৱস্থা কো হাথ মে লেংগে আৰু কানুন ব্যৱস্থা কে সাথ খিলৱাড় কৰেংগে। হমনে আপনি তৰফ সে পুৰি কোশিশ কি আৰু ষ্ট্ৰেটেজিকলি এজ পৰ এৰিয়া, এজ পৰ জিঅ'গ্ৰাফিকল কণ্ডিশ্যন, এজ পৰ ইনফৰ্মেশ্যন, প্ৰিভিয়াছ হিষ্ট্ৰী এণ্ড ৱাট এভাৰ ইউ আৰ গেটিং ডাইৰেক্ট ফিডবেক ফ্ৰম পিপল, হমনে ইয়াৰ পে ফৰ্চেছ ডিপ্লয় কিয়ে। जो हमारे पास कानूनी अधिकार है हमने उसका प्रयोग किया। एक अकेला व्यक्ति वहाँ आकर के जैसे ही हमारे पुलिस के लोगों को इन्फॉर्मेशन मिली इमीडिएटली रश किए, उसको हमने ब्लैंकेट से सेव किया और हमने उसको हॉस्पिटल पहुँचाया। दैट इज अनफॉर्चुनेट इंसिडेंट बट वी ट्राइड टू अवॉइड मेनी मोर इंसिडेंट लाइक दैट। हमें जो कुछ भी इन्फॉर्मेशन मिल रहा है उसके अकॉर्डिंगली हमने अपना प्रिपरेशन और प्लान कर रखा है। हम कोशिश करेंगे कि कोई भी अप्रीतिकर कोई भी इस तरह की घटना न हो और शांतिपूर्ण तरीके से पूरा का पूरा कार्यक्रम संपादित हो। এই ঘটনা সম্পর্কে মুখ্যমন্ত্রী তরুণ গগৈয়ে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে এনেদৰে। আত্মৰ দিছে বুলি মই শুনিছোঁ, মই দুৰ্ভাগ্যজনক মই হেৰি বুলি কোৱা নাই। জানে আমি কি বেয়া কাম কৰিলোঁ যে যাৰ কাৰণে তেওঁ আত্মজা দিবলগীয়া হ'ল? মই কথা এটা কৈছোঁ, এইটো মই ভাল বুলি কোৱা নাই, দুৰ্ভাগ্যজনক কৰিব নালাগে। আজি তেওঁ যিটো কাম কৰিছে এইটো আমি দুৰ্ভাগ্য বুলিয়ে কৈছোঁ, যে আমি যিটো কাম কৰিলোঁ যে যি কাৰণে তেওঁই ডিমাণ্ড কৰি আছিল, সম্পূৰ্ণ তেওঁ হয়তো ডিমাণ্ডটো ফুলফিল নহ'ব পাৰে, তাত হাজাৰ হাজাৰটো মানুহ পাব, তো সেই কি কাম বেয়া কৰিলোঁ যে এইটো কাৰণে জাষ্টিফাই হ'ল মইতো বুজাম কথাটো লৈ। প্ৰতিবাদৰ এনে ভয়ংকৰ ৰূপে অসমৰ সচেতন ৰাইজক এতিয়া ভবাই তুলিছে। এনেবোৰ ঘটনা ৰোধ কৰাত চৰকাৰ আৰু আন্দোলনকাৰী দুয়োপক্ষই বিশেষভাৱে আগবাঢ়ি আহিব লাগে বুলি চিন্তাশীল ৰাইজে মত পোষণ কৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।